হ্যালো এভরিওয়ান, কেনেকুৱা আছে সকলে? আশা কৰিছোঁ সকলোৱে ভালে আছে। তো আজি বনাব লৈছোঁ মই চাবোন। এয়া লৈছোঁ মই অকণমান বেচন, তাৰপিছত এয়া হৈছে মই এল'ভেৰা, এয়া হৈছে মানে গোলাপৰ পাহি। আমাৰ মানে ঘৰত কেইটামান ফুলিছিলে আৰু ওচৰৰ আমাৰ কাষৰ আমাৰ বাইদেউ ঘৰত মই ফুলিছিলে কেইটামান গোলাপ। তো গোটেইকেইটা ছিঙি আনি পেলাই গোলাপৰ পাহিখিনি মই ঠিক ঠাককৈ ধুই পখালি লৈছোঁ। এতিয়া মই বনাম চাবোন আৰু চাই থাককচোন ভিডিঅ'টো। আৰু এয়া আছে গ্লিচাৰিনৰ এয়া চব বেষ্টটো। তো এইটো মই কাটি লৈছোঁ আৰু মই আৰু কৈছোঁ যে এইটো যিমান পাৰে সিমান মই মিহিকৈ মই কাটি ল'ব লাগে। মই জলদি জলদি বহুত মানে ডাঙৰ ডাঙৰকৈ পিচ কৰিছোঁ আৰু সেইটো কাৰণে অকণমান মই কি আৰু মিহিকৈ ল'লে ভাল হয় আৰু, বাছ এইটোৱে কথা। তো এনেকৈ লৈ পেলাই মই কাটি কুটি লৈ পেলাই ৰেডি কৰি লৈ এতিয়া মই এইখিনি মিক্সিত দিম। এনেকৈ পেষ্ট সেই বনাই ল'ম, পেষ্ট ল'ম বনাই। আৰু তাৰপিছত আৰু আমাৰ স্কিনৰ কাৰণে যিহেতু আমাৰ বেচনটো বহুতেই ভাল হয় তো সেইটো কাৰণে মই বেচন লৈছোঁ। এতিয়া এইখিনি মই এতিয়া দিম মিক্সিত। আৰু এইখিনি মিক্সিত হয় মানে মই যিকেইটা মানে এয়াত দিম মানে বাতিত দিম বুলি ভাবিছোঁ তাত মানে অকণমান নাৰিকল তেল দি দিছোঁ। আৰু আমাৰ নাৰিকল তেলটো স্কিনৰ কাৰণে ভাল হয় আৰু লগতে সোনকালে সেয়া হ'ব আৰু সেইটো ভাবিয়ে মই দিছোঁ। আৰু লগতে নাৰিকল তেল স্কিনৰ কাৰণেও ভাল, সেইটো কাৰণে দি পেলাই এনেকৈ ৰেডি কৰি লৈছোঁ। আৰু আমাৰ এতিয়া হৈ গ'ল ৰেডি, আমাৰ পেষ্টটো ৰেডি হৈ গ'ল। তাৰপিছত ইয়াতে মই বেচনখিনি দি দিম। বেচনখিনি খুব বেছি মানে দুচামুচ হ'ব, তাতকৈ দি দিব বেছি নহয়। তো এতিয়া মই ইয়াতে বেচনখিনি দি দিম। আৰু হালধি থাকিলে হালধিয়ে দিব পাৰে, কিন্তু হালধি মই নাই দিয়া। আৰু মইতো আজি একদম প্ৰথমবাৰ বনাইছোঁ আৰু মই প্ৰথমতে আজি মই দুদিনমান ইউজ কৰিলোঁ আৰু দুদিনমান ইউজ কৰিহে ভাবিছোঁ যে ভিডিঅ'টো মই শ্বেয়াৰ কৰিব পাৰোঁ। তো সেইটো কাৰণেহে মই শ্বেয়াৰ কৰিছোঁ। যদি মোৰ কিবা এফেক্ট হ'লে হয় তেতিয়াহ'লে মই শ্বেয়াৰ নকৰিলোঁ হয়, কাৰণ ৰাইজৰ আগত দিয়া বস্তু কেতিয়াও মানে সেয়া বস্তু দিব নালাগে মোৰ মতে। আৰু এয়া হৈছে ঘৰতে হোৱা আমাৰ এল'ভেৰা। তো এল'ভেৰাও দিছোঁ এক চামুচমান। তেনেকৈ ৰেডি হৈ গ'ল আমাৰ। তো গোটেইখিনি ভালদৰে মিক্স কৰি লৈ তাৰপিছত এতিয়া এইটো মই ইয়াতে দি দিম। পানী দিছোঁ, কেৰাহীত পানীটো মই গৰম হয়, অকণমান হৈছে গৰম, তেতিয়া ইয়াতে দি দিছোঁ। আৰু মই অকণমান পিচবিলাক মই ডাঙৰ ডাঙৰ হোৱাৰ কাৰণে অকণমান মই দেৰি লাগিছে মানে মই গেলি যোৱাত। তাৰপিছত এইখিনি মই গেলি যোৱাত মই একেবাৰে লাৰি দিছোঁ। তাৰপিছত যিটো মানে পেষ্ট মানে বনাইছিলোঁ তো সেইটো ইয়াতে তেতিয়া মই দি দিম। আৰু গোটেইখিনি দি দিছোঁ মই। আৰু মই ভাবিছোঁ মই ৰঙা টাইপৰ মানে হ'ব আৰু, তো সেইটো ভাবি পেলাই মই ইয়াতে আছে বিৰিয়ানীত দিয়া যে ফুড কালাৰ থাকে তো সেয়া অকণমান দি দিলোঁ। মই ভাবিছিলোঁ ধুনীয়া ৰঙা হ'ব, মই দেখিবলৈ ভাল হ'ব, বাট ৰঙা হোৱা নাই। তো এতিয়া মই ইয়াতে দি দিছোঁ। চটুকুৰ হৈছে ডাঙৰ ডাঙৰ পিচ হ'ব আৰু মই বাতিকেইটা বহুত মানে আহল বহল হয়, তেনেকৈ দি দিছোঁ ইয়াতে। আৰু মই লগতে মই বাতিকেইটাত সেয়াও দিছিলোঁ, মই গোলাপৰ পাহি দিছিলোঁ অকণমান ভাল দেখিবলৈ। বাৰু যি কি নহওক এনেকৈ দি দিলোঁ। আৰু মই এতিয়া শুনি চাম অলপ পিছত মানে গোন্ধটো মানে অলপ ভাল হৈছে নাই, মানে গোলাপৰ নিচিনাকৈ গোন্ধ, বাট মই সঁচা কথা ক'বলৈ কিন্তু একো গোন্ধ হোৱা নাই। আৰু এনেকৈ এতিয়া মই খুলি আছোঁ মানে দুঘণ্টা পিছত। আৰু যদি চাবোন বনাওঁ সেইটো থাকে যে তো সেইটো হ'লে ভাল হয়। তো এইটোত অকণমান সেয়া হয় আৰু মানে চাবোনটো মানে অকণমান দেখিবলৈ বেয়া টাইপৰ হৈছে, অকণমান ক্ষতবিক্ষত হৈছে, কিন্তু বহুত ভাল হৈছিলে, বহুত ভাল হৈছে চাবোনটো। আৰু এতিয়া মই বাথৰুমত লৈ গৈছোঁ, চাওক ধুনীয়া হৈছে, মুখ চুখবোৰ একদম মিহি টাইপৰ হয়। তো ভিডিঅ'টো কেনেকুৱা পালে জনাব। তো আজিলৈকে ইমানেই। তো ঠিক আছে, সকলোৱে ভালে থাকক, কুশলে থাকক। বাই বাই এভৰিওৱান।